হাই ফ্রেন্ডস, হাই ফ্রেন্ডস, আমি একদম সাংঘাতিক বস্তু দেখা পাইছো। সাংঘাতিক নহয়, এটো প্রাকৃতিক। ভাদ মাহত আম ফুলিছে এজোপা। আম ফুলি সৰিলে, ফুলটো সৰি গ'ল। এখন এজোপাত বনাম বুলি মানুহে কৈছে, মানে এইবাৰ নিউজতো দিছে এই আমজোপা। গতিকে এয়া মই দেখাবলৈ চেষ্টা কৰিম। এই আম কলি ইয়াৰ ৰৈছে, বহুত ভাগ ৰোৱা নাই আম, তো বেছিভাগ ৰোৱা নাই, তো তিন চাৰিটামান এনেকৈ ওচৰতে ডাঙৰ হৈ আছে, আৰু বাকীবোৰত ৰৈ আছে, সৰু সৰু হৈ আছে, ডাঙৰ হোৱা নাই। তো মই বেক কেমেৰাত দেখুৱাই আছোঁ ৰ'ব। আমৰ কলি আপোনালোকে বিশ্বাস নকৰিবও পাৰে। তো ভাদ মাহত আম ইয়াত ডাঙৰেই হৈছে, খায়ো, প্ৰত্যেক বছৰে খায় ইয়াত আম। গতিকে দেখাই আছোঁ ৰ'ব বেক কেমেৰাত। এইটো এইটো কলি এটা, এইটো দিছেনে ডাঙৰ হৈছে, যথেষ্ট ডাঙৰ হৈছে। আৰু আছে আৰু এইকেইটা, এইকেইটা দিছেনে আম। আৰু ওপৰত ওপৰত গোটেই আমেই লাগি আছে ইয়াত। এতিয়া মোৰ কেমেৰাটো ভাল নহয়তো, জুম কৰিব নোৱাৰি মোবাইল কেমেৰা। এইবোৰ এইবোৰ আমেই দেখিছে নিশ্চয়। আৰু এইবোৰ এই থালিবোৰত, ফুলত যিবোৰ থালি, তাত আম কলিয়াই আছে, মানে এইবোৰ সৰু সৰু হৈ আছে আমবোৰ। গতিকে এইটোৱে এই বাগানৰ মাজত আমজোপা। এইবাৰ প্ৰতিদিন টাইমত আৰু নিউজত দিছে কিন্তু আমজোপাৰ বিষয়ে, বনাম বুলি। গতিকে এইটো আজি ভিডিঅ'টো। থেংক ইউ ফৰ ৱাটচিং, ফৰ ৱাটচিং এণ্ড ছাবস্ক্ৰাইব প্লিজ। অ'কে, বাই বাই, বাই বাই।